বহাগে পালেহি ফুলিলে ভেবেলি লতা কৈরুকৈ থাকিলে উৰুকে নপৰে বহাগৰ বিহুতে কথা মাজত মাত্র আরো কেইটামান দিন বাকি রগালী বিহুলৈ হেঁপাহৰ রগালী বিহু কাতৰিবলৈ বা হেঁপাহৰ রগালী কাতৰিবলৈ এতিয়া সাজু হৈ পৰিছে প্ৰতিগৰাকী অসমীয়া আৰু এই মুহূৰ্তত মই উপস্থিত আছো কংক্ৰিটৰ গুৱাহাটী মহানগৰীৰ পাঞ্জাবাৰী স্থিত শিল্পগামৰ বাকৰিত আৰু শিল্পগামৰ বাকৰিত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এক অনন্য পৰিৱেশ কিয়নো উত্তৰ পূব ক্ষেত্ৰ সাংস্কৃতিক কেন্দ্ৰ আৰু ডিমাপুৰৰ উদ্যোগত আৰু সংগীত নাটক একাডেমী সংস্কৃতি মন্ত্রালয় আর ভারত সরকারের সহযোগত আজিরে পৰা সাতদিনিয়া বিহু নাচ আর বিহু ঢোলৰ কর্মশালা আয়োজন করা হয়েছে। আর গুরুত্বপূর্ণ বিষয়টি হয়েছে যে সম্পূর্ণ বিনামূলীয় এই কর্মশালা আয়োজন করা পরিলক্ষিত হয়েছে, যার ফলত রাজ্যের বিভিন্ন প্রান্তর পৰা এই সকল কণ কণ শিশু কিশোরী যুবক যুবতী আহি ইয়াত উপস্থিত হয়েছে। কেবল বিহু নাচের কর্মশালাই নহয়, বিহু নাচের সমান্তরালক বিহু ঢোলের যে কর্মশালা সেই কর্মশালা আয়োজন করা পরিলক্ষিত হয়েছে। এই মুহূর্তে মূল সতীর্থগুলো দেখাইছে এই সামগ্রিক পরিবেশ। শ নাচনী প্রায় 9 শতাধিক নাচনীরে ভরি পড়েছে এই মুহূর্তে শিল্পগামের বাকরি কনকন নাচনীর পৰা আরম্ভ করে কিশোরী আছে, যুবতী সকল আছে আর যুবতী সকল কিশোরী সকলের সমান্তরালকৈ দেখিবলৈ পোৱা গৈছে। এই মুহূর্তে যিসকল আসলতে অভিভাবক সকলকে দেখিবলৈ পোৱা গৈছে, কনকন শিশুসকলক লৈ আহিছে, তেওঁলোকৰ সন্তানক লৈ আহিছে আৰু তেওঁলোকৰ সন্তানক লগত লৈ এনেদৰে যি কর্মশালা আয়োজন কৰা হৈছে কর্মশালা তেওঁলোকে আসলে তেওঁলোকৰ যি আসলে কনকন শিশু আছে তেওঁলোকক আসলে ইয়ালৈ লৈ অনা দৃশ্য পরিলক্ষিত হৈছে। এই মুহূর্তত বহু আসলে অভিভাবিকা আছে, বহু অভিভাবক আছে, মই তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কৰ পৰা আহিছে? মই ওচৰৰে। কি কব, আপনার সাথে ছোৱালী আহিছে? হয় হয়, মোৰ ছোৱালীয়ে লৈ আহিছো। কি কব, যেহেতু কর্মশালালৈ আনিছে খুব সুন্দরভাবে চাদৰ মেখেলা পৰিধান কৰি কর্মশালাত? হয় হয়, একেবাৰে মানে বিহুৰ মানে মানে সুন্দৰ আগমন মানে লাগিছে আজি আৰু মানে অসমীয়া সাজত বিহুৰ সাজত সকলোকে দেখি সকলোৱে অকলিবোৰক যিটো উলাহত আহিছে এনেকুৱা লাগিছে মানে ভৱিষ্যত প্ৰজন্মই ৰঙালী বিহুটো ভালকৈ চিনি পাব। আৰু ৰঙালী বিহুৰ কেনেকুৱা প্ৰস্তুতি কেনেকুৱা? এয়াই আৰু। ধন্যবাদ জ্ঞাপন কৰিছো। এই মুহূৰ্তত দেখুৱাইছো আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক চাৰিওফালে যিসকল অভিভাৱিকা আছে সেই অভিভাৱকসকল অভিভাৱিকাসকলক দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে চাই এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ যিহেতু দৰ্শকসকলক দেখুৱাইছো কণ কণ কিশোৰী আছে আৰু সমান্তৰালভাৱে যিসকল আচলতে যুৱতী কিশোৰী সকলোকে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰু তাৰ যি এই যি শিল্পগামৰ বাকৰি এনেদৰে ভৰি পৰা পৰিলক্ষিত হৈছে। মই বিভিন্ন আচলতে প্ৰশিক্ষক আছে, মই তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম কিন্তু তাৰ প্ৰাক্ষণত আমি দেখুৱাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক। মই এবাৰ কেমেৰাটো ঘূৰাই দিবলৈ অনুৰোধ জনাইছো, কেমেৰাটো চাৰিওফালে চৌ দিশৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছো মোৰ সতীৰ্থগৰাকীক। এক খুব সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু অভিজ্ঞ যিসকল প্ৰশিক্ষক আছে সেই প্ৰশিক্ষকসকলৰ ঢোলৰ চাপৰত কঁকাল ঘূৰাই নাচিছে এই সকল কণ শিশুৱে। এই মুহূৰ্তত এগৰাকী আচলতে প্ৰশিক্ষক আছে লাচিত গগৈ, মই বাপুজী কোঁৱৰ নিশ্চয় বাপুজী কোঁৱৰৰ ওচৰলৈ আহিছো এই মুহূৰ্তত। কি কব, যিহেতু মাজত মাত্ৰ কেইটামান দিন হেঁপাহৰ ৰঙালী বিহুলৈ তাৰ প্ৰাক্ষণত এই আয়োজন, কি কব? খুব ভাল লাগিছে, এনেকুৱা এটা প্ৰচেষ্টা দেখি খুবেই সুখী। আচলতে ভবা নাছিলোঁ ইমানখিনি ষ্টুডেণ্ট হ'ব বুলি, খুব ভাল লাগিছে ষ্টুডেণ্টখিনি দেখি। আৰু এই চাগতে মই সমূহ অসমবাসীলৈ বিহু উলগ যাচিলোঁ আৰু লগতে ইয়াত উপস্থিত থকা সমূহ অভিভাৱকলৈ মোৰ নমস্কাৰ থাকিল, কাৰণ ইমান ধুনীয়াকৈ ল'ৰা ছোৱালীবিলাকক আগুৱাই লৈ আহিছে। আমাৰ অসমীয়া যিটো আমাৰ বিহু ইমান খুব আগ্ৰহে ল'বলৈ আহিছে সকলোৱে, খুব ভাল লাগিছে। এই মুহূৰ্তত যদি আপোনাৰ কণ্ঠত যদি এটা যোজনা শুনো, হয় হয় নৈ নীলা পানী তই খাবলৈ এৰিলি, তই ববলৈ এৰিলি ঐ তাৰ হে বুকুৰ কেঁচা মজম তই এলাগি কৰিলি ঐ ও নগা যাঠি মাৰি। ধন্যবাদ জ্ঞাপন কৰিছো আৰু আন কেইবাগৰাকীও প্ৰশিক্ষক আছে। মই এই মুহূৰ্তত আহিছো স্মৃতি বৈৰাগী ৰাভাৰ ওচৰলৈ।
কেনেকুৱা লাগিছে? যেহেতু প্রায় শ শ নাচনি, 9 শতাধিক নাচনীৰে ভৰি পৰিছে এই মুহূৰ্তত, আৰু সেই নাচনীসকলক কোন কোন শিশুৰ পৰা আৰম্ভ কৰি যুৱতীলৈকে আছে প্ৰতিগৰাকী নাচনীক প্ৰশিক্ষণ প্ৰদান কৰিছে, অনুভৱ কেনেকুৱা আৰু কি ক'ব? অনুভৱটো খুবেই ভাল। যোৱা বছৰো আহিছিলোঁ, যোৱা বছৰ প্ৰায় 850 হৈছিলে। বহুত কণ কণ মইনামণিসকল আহিছে, ডাঙৰো আহিছে। ভাল লাগিছে যে অভিভাৱকসকলে তেওঁলোকক দি তেওঁলোকেও এইটো শিকিব গৈছে, আৰু আমাৰ লোক কলাকৃষ্টিখিনি যে তেওঁলোকে নতুন প্ৰজন্ম হয় আৰু শিকিবলৈ আগবাঢ়িছে, সেইটো কাৰণে বহুত ভাল লাগিছে। আৰু ইয়াৰ ফালৰ পৰা আপোনালোকৰ চেনেলৰ যোগেদি যিমানসকল অভিভাৱকে তেওঁলোকক আগুৱাই আনিছে, তেওঁলোকক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ। আগলৈও আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালী আগবঢ়াই নিয়াত যাতে সহযোগিতা আগবঢ়ায়, সেয়াই কামনা কৰিলোঁ। অনুভৱ খুবেই সুন্দৰ। নিশ্চয় আমি তেওঁৰ নৃত্যও চাম, বিহু নৃত্যও চাম। ডাক্টৰ প্ৰসন্ন গগৈ আছে বিহু সম্ৰাট, তেখেতৰ ওচৰলৈ পুনৰ আহিছোঁ। কি ক'ব, যিহেতু খুব সুন্দৰ পৰিৱেশ, প্ৰায় 9 শতাধিক নাচনী এই মুহূৰ্তত, কণ কণ শিশুৰ পৰা যুৱতীলৈকে, কি ক'ব, অনুভৱ কেনেকুৱা? অনুভৱটো সদায় বিহুৰ সময়ত বা আমাৰ এতিয়াতো আৰু চ'তৰ বিহু বুলি ক'ব লাগিব, চ'তৰ বিহু চ'ত মাহত মানে আমাৰ গোটেই এনেকুৱা এটা পৰিৱেশ আহি গৈছে, ভাল লাগিছে। মানে গোটেইখিনি ইয়াত বিহু বিহু লাগিছে, আৰু আটাইতকৈ আমি খুব মানে সুখী যে ভাৰত চৰকাৰ সংস্কৃতি মন্ত্ৰালয় লগতে আমাৰ সংগীত নাটক একাডেমী আজি এই প্ৰচেষ্টাটো চলিছে, আৰু ইয়াতকৈ আমি সবতকৈ ভাল কথা যে যোৱা বছৰ আমাৰ যেনেকৈ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডটো আমাৰ ক্ৰিয়েট হৈ গ'ল, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিমানখিনি প্ৰচেষ্টা লৈছে যে অসমৰ কলাকৃষ্টি আজি বিশ্ব দৰবাৰত মানে চবেই চিনি পায় যে বিহু কি বস্তু বা বিহুৰ বাদ্যখিনি কি, বিহুৰ নাম কি, আজি আমি দেখা গৈছে যে খালি ইয়াতে বুলি নহয় ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত এনেকৈ বিহু কৰ্মশালা হয়, দিল্লীত হৈছে, খালি অসমীয়া বুলিয়ে নহয় অনা অসমীয়াও বিহু শিকিবলৈ আহে। বিহুটো এতিয়া ওৱান অফ দ্য মষ্ট পপুলাৰ ডান্স ফৰ্ম মানে হৈ পৰিছে গোটেই পৃথিৱীতে, সম্পূৰ্ণ বিনামূলীয়াকৈ এই যে প্ৰশিক্ষণ আয়োজন কৰা হৈছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰশিক্ষাৰ্থীসকল আহিছে, অভিভাৱকসকলে গুৰুত্বপূৰ্ণ ভূমিকা লৈছে, এই ক্ষেত্ৰত কি ক'ব? বিনামূলীয়া এইটো কাৰণে কৰা হৈছে যে এইখিনি আমাৰ কলাকৃষ্টি, এইখিনি আমাৰ, আমিয়ে জীয়াই ৰাখিব লাগিব, আৰু এইটো আমাৰ কৰ্তব্য, আমাৰ দায়িত্ব যে আমি নতুন প্ৰজন্মক আমি কেনেকৈ শিকাব পাৰোঁ। সেইকাৰণে হয়তো কিছুমান অনুষ্ঠানে অকণমান মাননি এটা লয়, সেইটো ল'ব লাগিব, কাৰণ আমাৰ যিসকল প্ৰশিক্ষক আছে প্ৰশিক্ষকো তেনেকৈ মানে এইখিনি বস্তু আমি সেইকাৰণে ইয়াত বিনামূলীয়া কৰিছোঁ। বাকী আমাৰ প্ৰশিক্ষক যিসকল আছে বা প্ৰশিক্ষকসকলৰ সহ প্ৰশিক্ষকসকল আছে, এইখিনি আমাৰ ফালৰ পৰা তেওঁলোকক ৰেমুনাৰেশ্যনখিনি দিয়া যাব, সেইকাৰণে আমি ইয়াতো গোটেই বিনামূলীয়া কৰিছোঁ যাতে সবেই ইয়াত এছেছ কৰক, এটা যিমান হওক, হাজাৰ হাজাৰ হওক, একো প্ৰব্লেম নাই, আমি তেওঁলোকক সবকে শিকাম। আমি 7 দিনীয়া আমি কাৰ্যসূচী লৈছোঁ, এই 7 দিনীয়াৰ ভিতৰত আমি 8 দিনীয়া দিনাখন আমাৰ প্ৰডাকশ্যনটো হ'ব, আমাৰ মানে মাননীয় আমাৰ হেৰি চেয়াৰমেন, NEJCC চেয়াৰমেন আৰু নাগালেণ্ডৰ ৰাজ্যপাল, তেখেতে মানে আহিম বুলি ইয়াত মানে আমাক মানে গোটেই কনফাৰ্মেশ্যনটো দিছে, এইটো মানে কনফাৰ্মেশ্যনটো 24 তাৰিখেটো মানে আমাৰ ইয়াত প্ৰাইজ ডিষ্ট্ৰিবিউচনো হ'ব আৰু ইয়াত শ্ব'টো হ'ব। বিভিন্ন সময়ত আপোনাৰ কান্ধত ঢোল দেখোঁ, এটা বেলেগ সাজত, আমাৰ আজি জাতীয় জীৱনৰ যিটো সাজ সেই সাজত আপোনাক দেখোঁ। আজি যদিও বা আপুনি লং পেণ্ট চাৰ্টত আছে, কিন্তু আজিও আমি আপোনাক নেৰোঁ। নিউজ 18 অসম নৰ্থইষ্টৰ দৰ্শকসকলে নিশ্চিতভাৱে প্ৰসন্নদাৰ পৰা এটা বিহু নাম বা এটা বিহু যোজনা শুনিবলৈ বিচাৰিব, গতিকে অকণমান উঠি আহিব লাগে।